আজি আমি ইয়াতে কি খাই আছো dasami khana আৰু আমি আজি কি কৰিম আমি আজি বহুত মস্তি কৰিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব পৰিষ্কাৰ হৈছে কোন ভাল দিছে কি বনাইছে ইয়া মই তো আসাম ট্ৰেক্টৰ কি বনাইছে আসাম ট্ৰেক্টৰ হয় নি কৰ পৰা আনিলা এটো আহিছে একদম জাপানৰ পৰা তুমি বনাব জানা হে তুমি বনাব জানা নাই আজি মই প্ৰথমবাৰ ট্ৰাই কৰিছো নেজানো ভগৱানৰ কৃপাত কি হ'ব হয় নেকি হাই কো আবার কি মুড়া করছিস উতে এমনো হাই কো আমরা আৰু এইপিনে কলৰ কাৰণে লাগিছে কাজিয়া মুখ দিয়ে বুলি কয় আৰু এইপিনে কাটি চলি আছে আৰু চব্জি বিলাহী যি আনিছে চব কাটি আছে আৰু মই ভিডিঅ' বনাই আছো আলু বিলাক মই ভাজিছো হয় নেকি খাবৰ টেষ্টি হ'ব দে বহুত টেষ্টি হ'ব মই ভাজিছো ন মাংস খাবলৈ আগতে ইমান টেষ্টি লাগিছে দেখো মাংস নেই না আমি মাংস বনোৱা হলাইছো মাংস বিলাক মুৰ্গী বিলাক তোমালোক খুইছিলা বোলে খুইছিলা বোলে মুৰ্গী বিলাক আমি খুইছিলো আজি কিন্তু কাৰণে আলু বোৰ দিয়া হৈছে তাৰ পাছত কি দিব আলু লৰাব লাগিব পিউ গোয়া এতিয়া ধুনীয়াকে এইবোৰ হ'ব অকমান বইল লাৰিব কাটি হৈ পিয়াজ তাৰপিছত আমি মাংস বোৰ আলু পাইছে নহয় আমাৰ ছোৱালী মানুহৰ খানা এতিয়া আৰু আলু লাগিব ন আমাৰ মাংসত সেইবাবে আৰু আলু এড কৰা হৈছে ইয়াত আমাৰ আলু 4-5 টুকুৰা কম হৈছিল মানে মানুহ হিচাপ কৰি আলু দিয়া হৈছে তো মানুহ হিচাপ আলু কম হৈছিল সেইবাবে আলু এড কৰি দিয়া হৈছে ইয়াত আলু বেছিকে লাগিব যে আলু খোৱা মানুহ হেৰি আলু জুনে খাহি চালু হয় কিন্তু চালু মাংস বনাব নাজানে এনে অকমান লাৰি অকমান লাই দিয়া পৰি যাব এইপিনে কি বনি আছে এইটো আমাৰ ৰতনিৰ পৰা আসাম ট্ৰেক্টৰ অলমষ্ট দেখাই দিও ৰাইজকো দেখাই দিও এইটো গাহৰিটো আহিছে জাপানৰ পৰা কি কালাৰ পিংক কালাৰ লাগিব আধা ঘণ্টাৰ ভিতৰত আমাৰ মাংস বনি দি আছে মাংস ইয়াত আমাৰ 7 কেজি কিনা হৈছিলে এতিয়া 4.5 কেজি ওলাইছে কিয় আধা খালে নেকি নহয় আধা মানে পাক পেলাই অকমান কমি যায় ন খাই আহিছে কোনোবাই যদি আলুতে যদি ৰাস্তাত ক'ৰবাত থৈ আহিছে পাছত বনাই খাম বুলি কাটি হোৱা নাই নেকি আৰু এয়া ইফালে ৰেডি কৰি আছে আমাৰ চিকেন খৰিকাৰ কাৰণে কেমেৰা আহিলে মানুহে কাম কৰে কেমেৰা আহিলে আমি কেমেৰা কৰি কেমেৰা আগত কি বনাই আছে এতিয়া ৰান্ধনি নহয় জানো আৰু এইখিনি ডান্স ষ্টাৰ্ট হৈ গ'ল আৰু ফূৰ্তিৰ পূৰা সীমা নাই কোনো একদম পূৰা দেখিছেনে একদম খৰিকাৰ মাজতে নাচি আছে আৰু পূৰা আৰু এয়া এইফালে আমাৰ টেষ্টি ব্ৰইলাৰ খৰিকা দেখা পাইছেনে ইমান টেষ্টি আৰু খৰিকা উলিয়াই অনাৰ লগে হামলা পূৰা প্লেট চাফা মইতো একটাও নাপালোঁ এইফালে আৰু এইপিনে আমাৰ গাহৰিৰ খৰিকা দেখিছেনে কেনেকৈ খাব ওলাইছে পৰি গৈছে আৰু তথাপি নাই খাইহে এৰিম আৰু প্লেট চাফা এক চটকে মে উফ দেখা পাইছে এয়া খাই বৈ পাত পেলাবলৈ হ'ল মই গমেই নাই পালোঁ খাই কেনেকুৱা লাগিলে জনাই দিয়া আকৌ নিজে বনোৱা খালা নিজে খালা আৰু প্ৰফেচৰ নি কেনেকুৱা লাগিলে একদম মেহেন্দি আৰ্টিষ্ট ভাল লাগিল বহুত ভাল কেনেকুৱা লাগিছে খাই ভাল লাগিছে খাই টেষ্টি নে জ্বলা নে মিঠা জ্বলা হৈছে বাৰু জ্বলা হৈছে আৰু এইপিনে খোৱা বোৱা চলি আছে তো ময়ো অলপ কামত লাগিছোঁ আৰু মানে ভাত চাত দিয়াত এইপিনে মই দি আছোঁ চালাড আৰু সিহঁতক দি মেলি ময়ো বহি গ'লোঁ আৰু খাবৰ কাৰণে যিহেতু বহুত বেছি ভোক লাগিছিলে আৰু বহুত বেছি ৰাতিও হৈ গৈছিল চ' টেষ্টি চিকেন আৰু চালাড ভাত লৈ বহি গৈছোঁ দেখাই পাইছেনে চিকেনৰ কালাৰকেইটা ইমান ধুনীয়া বনাব পাৰিবনে আমাৰ নিচিনা খাই বৈ হৈ গ'ল আমাৰ মাংসটো টেষ্টি বেছি আছিলে কাৰণ বনাইছো যে মই আচ্ছা দেখাই দিয়া এইপিনে দেখাই দিয়া আকৌ খোৱা বোৱা হৈ গ'ল আমাৰ বাই বাই খানা লাগিলে মজা লাগিলে একদম প্লেট
মনি মাইলো আপোনালোকে যদি ভিডিঅ' চাই ভাল লাগে তেনেহ'লে সাবস্ক্রাইব সাবস্ক্রাইব কৰি দিবা বাই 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 টাটা সি গুড নাইট বাই বাই চিমি বাই বাই দশমীৰ খানা আমি খাই কমপ্লিট কৰিলোঁ আৰু এয়া দেখিছেনে ৰাতি 1:30 বজাৰ দৃশ্য ইমান ধুনীয়া যে হয় আকাশখন মই দেখাই নাছিলোঁ কেতিয়াও ৰাতি মানে ইমান ৰাতি মিডনাইট আৰু এহেঁতি মোক আগবঢ়াবৰ কাৰণে আহিছে ঘৰৰ টিকলু পোৱালিকেইটা তো মোৰ ভিডিঅ'টো কেনেকুৱা লাগিলে